হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই আপোনালোকৰ কাৰণে এটা ক্ৰীম, উইণ্টাৰ নাইট ক্ৰীম লৈ আহিছোঁ, আৰু যিটো আমাৰ স্কিনৰ কাৰণে বহুত হেল্পফুল হয়। ঘৰতে বনাব পাৰে আৰু ঘৰত থকা বস্তুৰ পৰাই বনাব পাৰে, আৰু ইমান একো কষ্ট কৰিবলগীয়া একো নাই, কাৰণ যিখিনি ঘৰত থকা বস্তু সেইখিনিৰ পৰাই আপোনালোকে অতি কম সময়ৰ ভিতৰতে এটা ধুনীয়া নাইট ক্ৰীম বনাব পাৰে, আৰু তাত কোনো ধৰণৰ ছাইড ইফেক্ট নাই। আৰু যিকেইটা বস্তু মই ইউজ কৰিম, সেইকেইটা বস্তু আমাৰ স্কিনৰ কাৰণে বহুত বেছিয়ে ভাল হয়। আৰু সেইকেইটা ইনগ্ৰেডিয়েণ্টছ হৈছে, তিনিটা ইনগ্ৰেডিয়েণ্টছ, এটা হৈছে এলোভেৰা জেল, আৰু এটা হৈছে হালধি, আৰু আনটো হৈছে ৰ'জ ৱাটাৰ, গোলাপৰি। ৰ'জ ৱাটাৰ নল'লেও হয়, আৰু আপোনালোকৰ ওচৰত যদি কেচাৰ আছে তেতিয়াহ'লে কেচাৰ দিলেতো বহুত ভাল হয়, কেচাৰ দিব পাৰে। আৰু সেয়াই, তিনিটা বস্তুৰ পৰা আমি এটা ক্ৰীম বনাম। এলোভেৰা জেলৰ বহুত উপকাৰিতা আছে, সেইটো কথাটো মই আগতে কৈছোঁৱেই। এলোভেৰা জেল ইউজ কৰিলে আমাৰ যি পিম্পলছ হয়, ডাৰ্ক চাৰ্কলছ, তাৰপাছত একনি, এইবিলাক একেবাৰে নাইকিয়া হৈ যায়। আৰু হালধিটোতো বহুত ভাল হয়, আৰু হালধিটোতো বহুত আগৰ পৰাই চলি আহিছে। আমাৰ সকলোবিলাক কচমেটিক্সততো হালধিত পোৱাই যায়, আৰু হালধি আমাৰ স্কিনটো কি কৰে, ব্ৰাইটেন কৰে, হেলদি কৰি তোলে আৰু গ্ল'য়িং কৰি তোলে। গতিকে হালধিটো ইম্পৰ্টেণ্ট হয়, আৰু ৰ'জ ৱাটাৰটো কথাটোতো আমি জানোৱেই, ৰ'জ ৱাটাৰটোতো বহুত ভাল হয়। গতিকে এই তিনিটা মিক্স হ'লে এটা বহুত ধুনীয়া ক্ৰীম হয়, আৰু বহুত এটা ধুনীয়া গোন্ধ ওলায়। আৰু এইটো ক্ৰীমটো আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব পাৰে এমাহমান, কি কৰিব লাগে, ৰেফ্ৰিজাৰেটৰত থৈ দিলেই হৈ গ'ল। মই আগতেও তেনেকৈ DIY ক্ৰীম বনাই দেখাইছোঁ, এইটো ক্ৰীম আগতে বনাই দেখুওৱা নাই, আৰু মই ব্যৱহাৰ কৰিছোঁ। গতিকে ব্যৱহাৰ কৰি ৰিজাল্ট ভাল পোৱাৰ কাৰণেই আচলতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু তেতিয়াহ'লে বলক, দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ক্ৰীমটো বনাবৰ কাৰণে এটা চাফা পাত্ৰ লৈ লৈছোঁ, তাত এতিয়া মই এলোভেৰা জেল লৈছোঁ। আপোনালোকৰ ওচৰত যি এলোভেৰা থাকে সেয়াই ল'ব পাৰে। তাৰপাছত ইয়াত এড কৰিছোঁ এতিয়া অকণমান হালধি গুড়ি, পাৰিলে ইয়াতকৈ অলপ কম দিব, যিমান পাৰে সিমান কমকৈ দিব। আৰু এতিয়া ইয়াত দিছোঁ মই ডাবৰ গোলাপৰি 2 ড্ৰপছ। তাৰপাছত এইখিনি ধুনীয়াকৈ এতিয়া মিক্স কৰি দিম, আৰু যিমান পাৰে সিমান হালধি অকণমান কমাই দিব, আৰু ষ্ট'ৰ কৰি ৰাখিব বিচাৰিলে সৰহকৈ বনাই ল'ব, আৰু এনেকৈও অকণ অকণলৈও ডেইলি ইউজ কৰিব পাৰে। তাৰপাছত ডাবৰ গোলাপৰিও কমকৈ দিব, নহ'লে বেছি হ'লে ক্ৰীমটো নহ'ব, ভাল নহ'ব। এয়া আমাৰ ক্ৰীম ৰেডি হৈ গ'ল। এয়া মই ক্ৰীমটো লৈ লৈছোঁ, এইখন মই এতিয়া ব্যৱহাৰ কৰিবৰ কাৰণে লৈছোঁ। আৰু আপোনালোকে কি কৰিব, ষ্ট'ৰ কৰি ৰাখিবৰ কাৰণে এটা সৰু কণ্টেইনাৰ পায়, কণ্টেইনাৰত ৰখাই থৈ দিব আৰু ৰেফ্ৰিজাৰেটৰত থ'ব, তেতিয়া এমাহমানলৈ ভাল হৈ থাকিব। আৰু তেতিয়া যদি ব্যৱহাৰ কৰি ভাল পায় তেতিয়াহ'লে আকৌ বনাব, আকৌ ধুনীয়াকৈ থৈ দিব, তাৰপাছত ৰাতি শোৱাৰ আগতে লগাই থৈ দিব, বহুত ভাল ফল পাব। মই হাতত এনেকৈ লৈ লৈছোঁ, এইখন এয়া দেখিছে, তাৰপাছত মই এয়া ধুনীয়াকৈ লগাই ল'ম। এলোভেৰাটো দিয়াৰ কাৰণে বহুত এটা ধুনীয়া গোন্ধ আহিছে। হালধিৰ পৰিমাণটো অলপ কম দিব, বেছি দিব নালাগে, আৰু গোলাপৰিটো 1 to 2 ড্ৰপছ দিলেই হ'ব। বহুত ভাল লাগিছে মোৰ লগাই। এয়া মোৰ লগাই হৈ গ'ল, তাৰপাছত মই গোটেই ৰাতিৰ কাৰণে মই এইটো ক্ৰীমটো লগাই থৈ দিম। ওচৰৰ পৰা দেখাই দিছোঁ এবাৰ, এয়া
আপোনালোকেও লগাব, খালি হালধি পৰিমাণটো অকণমান কম দিব, বেছি নিদিব, কমকৈ দিব হালধিটো। আৰু সেয়াই দেখাই দিছোঁ। আৰু আপোনালোকক মই দেখালোঁ কেনেকৈ মই নাইট ক্ৰীমটো বনালোঁ। একেবাৰে ইজি হয়, আপোনালোকেও বনাব পাৰে, একেবাৰে কম সময় লাগে আৰু ঘৰত থকা বস্তুৰ পৰাই বনাব পাৰে, বহুত ইজি হয়। আৰু আশা কৰোঁ আপোনালোকে ক্ৰীমটো বনাব আৰু লগাব, আৰু কেনেকুৱা পায় মোক জনাব। যদি ভাল পায় তেতিয়াহ'লে মোক কমেণ্টত জনাব। আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।